नमस्कार, पुनर स्वागत जानसो। मरीगवर एट खबर आपनलोक यह मुहूर्त दी विचार। मरीगवत एबार बृहत् केलेंकारी संघटित से तिवा स्वायत्त परिषद एबार बृहत् केलेंकारी पोहर आहिसे आरो सेई बाबे देखिबले पोवा गैछे एबार मरीगवर विधायक रमाकान्त देउरी सह 10 जनर विरुद्धे जामिन विहीन गोचर तरा हैछे। मुख्य कार्यवाही पवन मान्तार लगत घनिष्ठ ठिकादारको इतिमध्ये ग्रेप्तार करा हैछे। मरीगवर तिवा स्वायत्त परिषदत एक बृहत् केलेंकारी संघटित हैछे, जत नाम सांगुर खाइछे विधायक रमाकान्त देउरी आरु तेउर लगते आन 10 जनर विरुद्धे जामिन विहीन गोचर तरा हैछे। আৰু মুখ্য কাৰ্যবাহী পবন মান্তাৰ লগত ঘনিষ্ঠ ঠিকাদাৰক গ্ৰেপ্তাৰ কৰা হৈছে আৰু 5 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। মান্তাৰ ঘনিষ্ঠ বিদ্যুৎ ঠাকুৰৰ বিৰুদ্ধে হিতাধিকাৰীৰ ধন আত্মসাতৰ এক অভিযোগ উত্থাপিত হৈছে। 2017-18 বৰ্ষত আবণ্টন হোৱা পুঁজিত লুণ্ঠন ৰাজ চলাইছিল বুলি অভিযোগ উত্থাপিত হৈছে আৰু তাৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে মুখ্য কাৰ্যবাহী পবন মান্তাৰ লগত ঘনিষ্ঠ ঠিকাদাৰ গৰাকীক। আৰু মান্তাৰ ঘনিষ্ঠ বিদ্যুৎ ঠাকুৰৰ বিৰুদ্ধে হিতাধিকাৰীৰ ধন আত্মসাতৰ অভিযোগ উত্থাপিত হৈছে। মৰিগাঁৱৰ বিধায়ক ৰমাকান্ত দেউৰীৰ নাম সাঙুৰ খাইছে আৰু লগতে 10 জন লোকৰ নাম ইয়াত সন্নিৱিষ্ট হৈ পৰিছে। এই বৃহৎ কেলেংকাৰীটোত তেওঁলোক জড়িত হৈ আছিল আৰু এই কথা এতিয়া পোহৰলৈ আহিছে। 2017-18 বৰ্ষত যি পুঁজিৰ আবণ্টন হৈছিল তিৱা স্বায়ত্ত পৰিষদত, সেই পুঁজিত লুণ্ঠন ৰাজ চলোৱাৰ অভিযোগত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে বিদ্যুৎ ঠাকুৰক আৰু 5 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। এই বৃহৎ কেলেংকাৰী সংঘটিত কৰিছিল, বহু লোকৰ নাম সাঙুৰ খাইছে আৰু ইয়াৰ পাছতেই তদন্ত আৰম্ভ হৈছে। আমি জনাইছো আপোনালোকক, মৰিগাঁৱত তিৱা স্বায়ত্ত পৰিষদত এই কেলেংকাৰী সংঘটিত হৈছে। ইতিমধ্যে এজনক গ্ৰেপ্তাৰ কৰা হৈছে। অনিল ফামজং নামৰ এগৰাকী ব্যক্তিয়ে পৰিষদত চলি থকা দুৰ্নীতিৰ বিৰুদ্ধে মৰিগাঁও সদৰ থানাত এক গোচৰ ৰুজু কৰিছে আৰু সেই গোচৰৰ ভিত্তিতে বিদ্যুৎ ঠাকুৰক মৰিগাঁও আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে। আৰু যি অভিযোগ আছিল, যি এজাহাৰ দাখিল কৰিছিল, গোচৰ ৰুজু কৰিছিল, সেই গোচৰৰ ভিত্তিতে ইতিমধ্যে 5 দিনৰ বাবে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে। তিৱা স্বায়ত্ত পৰিষদত 3,25,00,000 টকা এটা দুৰ্নীতি হৈছে। এই দুৰ্নীতি হৈছে আপোনাৰ 2017-18 আৰু 2018-19 বৰ্ষৰ যি বিত্তীয় বৰ্ষত যোগান ধৰা দেখাই পৰিষদত মানে ব্যাপক লুণ্ঠন কৰিছিল। এইকেইটা হৈছে দমকল আৰু টিনপাত সূতা হিতাধিকাৰীৰ মাজত বিতৰণৰ নামত তেওঁলোকে হিতাধিকাৰী কোনো দমকল সূতা একো বিতৰণ কৰা নাছিল। এইটো আগৰ যিটো মজুত আছিল, এই মজুত কৰা বস্তুটোকে তেওঁলোকে দেখুৱাই পেলাই আকৌ পুনৰ তেওঁলোকে ঠিকাদাৰক তেওঁলোকে তাক ঠিকা আৱৰ্তন দি তেওঁলোকে সেইটো পুনৰ তেওঁলোকে আৱৰ্তন দি পেলাই এইটো তেওঁলোকে এটা মানে হেৰি কি কয় ঠিকাৰ নামত তেওঁলোকে দেখুৱাইছিল যে টিংপাত আৰু মানে দমকল টিংপাত সূতা এইটো তেওঁলোকে এটা আৱৰ্তন দিয়া দেখুৱাই পেলাই তেওঁলোকে সেইটো আগৰটোকে দেখুৱাই পেলাই সেইটো আৱৰ্তন দিয়া দেখুৱাইছিল। এতিয়া মই গম পাইছোঁ যে যিহেতুকে মই অফিচত গৈ পেলাই মই কিছু নথিপত্ৰ লৈ গম পাইছোঁ যে পৱন মান্তাৰ নেতৃত্বত যি 17-18 বৰ্ষ আৰু 18-19 বৰ্ষত তেওঁলোকে পুনৰ আগৰ টকা কেনেকৈ দেখুৱাই তেওঁলোকে পুনৰ যিবিলাক তেওঁলোকে যিটো তিৱা স্বায়ত্ত পৰিষদলৈ অহা যিটো পুঁজি সেই পুঁজিটো তেওঁলোকে লুণ্ঠন কৰি এজন ইঞ্জিনিয়াৰ নেতৃত্বত আৰু তাৰ লগত এজন সতীৰ্থ বিদ্যুৎ ঠাকুৰ তেওঁলোকে 3 জন মিলি এটা বৃহৎ দুৰ্নীতি কৰিছিল। এই তদন্তটো কৰিবৰ কাৰণে মই মৰিগাঁও সদৰ থানাত এটা মই কেছ ৰুজু কৰিছিলোঁ। এই কেছটোৰ নম্বৰ হ'ল আপোনাৰ PS কেছ নম্বৰ হ'ল 334/20। এই কেছটোৰ ওপৰত ৰুজু কৰিছিলোঁ মই আৰু এই কেছটোত আগৰ যি মাননীয় আৰক্ষী অধীক্ষক মহোদয় স্বপ্নলীল ডেকাৰ তেখেত আছিল তেতিয়াৰ দিনত এই কোনো তদন্ত কৰা নহ'ল। আজি মহামান্য আজি নতুন যিজন আৰক্ষী অধীক্ষক মহোদয় মাননীয় নন্দ সিং বকলাক মই পুনৰ কেছটো তেখেতৰ ওচৰত দাখিল কৰিছোঁ আৰু তেখেতে আজি কেছটো সম্পূৰ্ণ তেখেতে চালি যায় গোটেই নথি পত্ৰখিনি তেখেতে আজি তেখেতে এটা যি
তখন এটা নির্দেশ দিলে আর নির্দেশ মতে আজি কি কৈছে তাত যি সকলে দুর্নীতি কৰিছিল তেখেতক আজি সম্পূর্ণ তেখেতে আজি দুর্নীতিকৰ তথ্য ইতিমধ্যে সম্পূর্ণ মানে আজি তার এটা মানে দৃষ্টান্ত দেখাইছে আর ইতিমধ্যে এই যে অপরাধী ইতিমধ্যে গ্রেপ্তারও হয়েছে। আপনি কেসটো কাউন্সিলরের উপর দিছিলে নির্দিষ্ট ব্যক্তির উপর দিছিলে? মই কাউন্সিলর বলে নহয় কাউন্সিলরে দিছো, কাউন্সিলর তিনজন ব্যক্তির উপর দিছিল। এজন হয়েছে তিয় সাহিত্য পরিষদের মুখ্য কার্যবাহী সদস্য পবন মান্তা, আর এজন হল এজন হয়েছে জুনিয়র ইঞ্জিনিয়ার, তেও হয়েছে প্রাঞ্জল বরা, আর লগত হয়েছে আর এজন হল ঠিকাদার হল বিদ্যুৎ ঠাকুর। এই তিনজনের উপর মানে কেসটো করা হয়েছিল, এই কেসটো মানে দিছিল। এতিয়া এজনক যোৱাকালি গ্রেপ্তার করেছে, আপনি যে তদন্তর কারণে দিছিলে আপনি সুখী নে এটা বর্তমান যেটা এজনক গ্রেপ্তার করা হয়েছে আর কি বিচারিব আপনি ইয়ার পিছত কি বিচারিব? নহয় এতিয়া মই সুখী এতিয়াও হওয়া নাই, কারণ এতিয়া আসল কাল্পিত ধরা পড়া নাই, এটা আসল কাল্পিত ধরব লাগিব। আর মই সেখানে আজি মাননীয় আরক্ষী অধি মহোদয়, আজি মাননীয় মরিগাঁও জেলা আরক্ষী অধি মহোদয় আজি নন্দ সিং বকলা ডাঙরিয়াক মই তেখেতক স্বাগতম আর অভিনন্দন জানাইছো। তেখেতৰ যি তেখেতে আজি যি আজি তেখেতৰ ন্যায় যি আইনক যি তেখেতে আজি সন্মান জানায়, আজি যি দুষ্কৃতিকারী দুর্নীতিকারী আজি তেখেতে যি যি তেখেতক আইনৰ যোগেদি তেখেতক যি গ্রেপ্তার করার ক্ষেত্রে যি পদক্ষেপ লৈছে মই তেখেতক অভিনন্দন জ্ঞাপন ধন্যবাদ জ্ঞাপন কৰিছো। আৰু ইয়াৰ লগত যি সকলে সাঙু খায় যি সকল দুষ্কৃতিকারিয়ে আজি তিৱা সাহিত্য পৰিষদত আজি তিৱা জাতিৰ দুখীয়া রাইজর কারণে উন্নয়ন ইয়ার লগত থকা তিৱা রাইজ অকল ইয়ার খিলঞ্জিয়া ইয়ার যখন রাইজর লগত যিখিনি টকা উন্নয়ন পুঁজি ধন আত্মসাত করে খাইছে ইয়ার উপযুক্ত শাস্তি পাব লাগে মই সদায় দাবি জানাইছো।